নমস্কাৰ জনাইছোঁ আপোনালোক সকলোকে। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে আৰু আমি আছোঁ। মাঘ বিহুৰ বতৰ নহয় জানো, সকলোৱে পিঠা পনা লাড়ু বনোৱাত ব্যস্ত, আৰু ময়ো যোৱাকালিৰ পৰা বহুতে ব্যস্ততাত মানে কটালোঁ। কি কি কৰিলোঁ গোটেইখিনি আজিৰ ভিডিঅ'ৰ যোগেদি আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিবলৈ লৈছোঁ, আৰু আপোনালোকে শেষলৈ চাব বুলি মই আশা কৰিছোঁ। আৰু শেষত এটা কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল। আৰু নতুনসকলক মই অনুৰোধ কৰিছোঁ, আপোনালোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দি অল কৰি ৰাখিব। গতিকে ব'লক এতিয়া আমি ভিডিঅ'ৰ মাজলৈ যাওঁ। আজি বহুত দিনৰ পিছত আজি ওলাইছোঁ ৰাতিপুৱা এনেকৈ খোজকাঢ়িবলৈ। বহুত দেৰি হৈ গ'ল, কিন্তু ইমান নিয়ৰ পৰিছে, একো দেখি পোৱা নাযায়। ৰাতিপুৱাৰ সময়ত কিছুমান বিশেষ বিশেষ বস্তু দেখিলে মনটোত নিশ্চয়কৈ বহুতে ভাল লাগি থাকে, আৰু সেইটো কাৰণতে মই কেমেৰাত বন্দী কৰি ৰাখিলোঁ হাঁহদুটাক। আৰু এনেকৈ ভিডিঅ' কৰি আহি থাকোঁতে থাকোঁতে উখুৰাম ল'ৰাটো চাইকেলৰ পৰা পৰি গ'ল। আচলতে মই বৰ দুখিত, সি মোক দেখি পেলাই আহি পৰি গ'ল, আৰু আহোঁতে ৰাস্তাত পালেং কিনি লৈ আহিলোঁ, আৰু ঘৰত আহি ধুনীয়া আধা কাপ চাহ লৈছোঁ খাবলৈ। আৰু ইয়াৰ আগদিনা মই উৰলত তিলখিনি এনেকৈ অলপ খুন্দা খুন্দি কৰি ৰ'দত দিছিলোঁ, আৰু অকল লাড়ু খালে নহ'ব নহয়, কাম কৰিবও লাগিব, গতিকে উৰলত খুন্দি মই ৰ'দত দি দিলোঁ। বিহুৰ সকলোকে শুভেচ্ছা জনাই আজি ৰাতিপুৱাটো আৰম্ভ কৰি দিছোঁ, লগতে আপোনালোকক সকলোকে সুপ্ৰভাত জনাইছোঁ। ধুনীয়াকৈ বিহু উদযাপন কৰক, চিৰা পিঠা বনাওক, খাওক, সকলোৱে মিলি এসাঁজ খাওক, সেয়াই আশা কৰিলোঁ মই। আৰু ইয়াৰ মই চাউলখিনি তিয়াই থৈছিলোঁ যোৱা ৰাতিতে, আৰু আজি সিজি গৈছে, সেইটো কাৰণে উঠাই থৈ দিওঁ আৰু মিক্সিত গুড়ি কৰি ল'ম। হেল্ল' এভৰিৱান, খাইলৈ কিছু কাম হৈ গ'ল। এফালে মেচিনত কাপোৰো দিছোঁ আৰু মিঠাইখিনি পগাবও দিছোঁ, আৰু এইফালে পিঠাগুড়ি মিক্সিত কুটিব লৈছোঁ, কাৰণ এইকেইদিন মানে মোৰ পাকৰ বাহিৰ হৈছিলোঁ, সেইটো কাৰণতে কামবোৰ কৰিব পৰা নাছিলোঁ, কামবোৰ ৰৈ আছে। আৰু জানেই, কৰা মানুহ বুলিবলৈ ঘৰৰ মহিলাগৰাকীয়ে নহয় জানো, যিহেতু কৰা মানুহ ময়ে, গতিকে তেনেকৈ কামবোৰ ৰৈ আছে। এতিয়া এইখিনি মিক্সিত কুটি লওঁ। হেল্ল' এভৰিৱান, গুড ইভিনিং। আৰু এতিয়া মই পিঠাগুড়ি কুটিবলৈ লৈছোঁ, ভাত খাই লৈ আজৰি হৈছোঁ কোনো মতে। বাচন ধাচন মাজি ইফালে মেচিনতো কাপোৰ ধুই আছোঁ, দুবাৰমান মেচিনত কাপোৰ ধুলিয়ে, কাৰণ এইকেইদিন মানে মই একদম কাম ধৰা নাছিলোঁ, আৰু যিহেতু মই পাকৰ বাহিৰ আছিলোঁ, সেইটো কাৰণতে আজি পাকঘৰত সোমাই আছোঁ। ঢেৰ কাম বাঢ়িছে, ইফালে ৰন্ধা বঢ়া খোৱা লোৱা গোটেইখিনি কৰি এতিয়া মানে কোনোমতে আজৰি হৈছোঁ। এতিয়া পিঠাগুড়িখিনি কুটি থৈ দিওঁ, আৰু এনেকুৱা লাগিছে নহয় এতিয়া, ভাবোঁ যে মানে শুই দিওঁ নেকি এনেকুৱা ভাব হৈছে, কিন্তু পিঠাগুড়ি কুটিব লাগিব, কাৰণ চাউলখিনি বহুতখিনি তিয়ালোঁ। আৰু ইফালে মিঠৈ অলপ পগাব দিছোঁ, সিদিনাখন যে আমি বিল চাবলৈ গৈছিলোঁ যে, আৰু ৰাস্তাৰ পৰা মুড়ি লৈ আহিলোঁ, এনে আমাৰ দেশী মানুহৰ মুড়ি, সেইটো কাৰণতে লৈ আহিলোঁ, আৰু ভাবিলোঁ যে আজি কেইটামান লাড়ু বনাই থৈ দিওঁ। লাড়ু বনাই থ'লে মানে দিবলৈও ভাল আৰু খাবলৈও ভাল, সেইটো কাৰণতে। কিন্তু বিহু বুলি এইবাৰ আমাৰ একো নাই, বহুতখিনি শাহুমাক মিছ কৰিছোঁ, তেওঁ থকা হ'লে ইবি টানে সিবি টানে, ঢেৰ বস্তু ঘৰটোত মানে নধৰা হৈ যায় বস্তুবিলাক আনি আনি, আৰু ইমানেই বজাৰ কৰি কৰি ভাল পায় তেওঁ। আৰু এইবাৰ বৰা চাউলৰ আমাৰ পিঠা চিঠা একো নাই, বহুতখিনি তেওঁ মিছ কৰি আছোঁ, মানে ভালো লগা নাই। আৰু তেওঁ থাকিলে মানে একেলগে আমি ধৰা ধৰিকে ইটো কৰোঁ সিটো কৰোঁ, আৰু তেওঁ মোক কৈ থাকে যে চবি ইটো কৰা সিটো কৰা, ইমানেই বৰা চাউলৰ পিঠা বনাই নহয়, একদম বনাই বনাই মানে এভাগ গুৱাহাটী যায় আৰু এভাগ ইফালে সৰু কণ্টিকো দিয়ে তেনেকৈ। আৰু ঘৰতো মানুহৰ কাৰণে মানে ইমানেই বনায় তেওঁ, লাষ্টত মানে মই পিঠা পেলাই দিব লগা হয়, এনেকুৱা অৱস্থা হৈ যায়। কিন্তু এইবাৰ আমাৰ একো নাই, পিঠা চিঠা একো নাই, আৰু তেনেকৈ কোনোমতে মানে নিয়মটো কৰি থৈ দিব লাগিব।
আৰু তাকে চাওঁ আজি কি কৰিব পাৰোঁ দেখা যাওক। আৰু ল'ৰাটোও মানে 20 তাৰিখেহে আহিব আৰু ছোৱালীজনীও পৰহি মানে যাব, তাইৰো পৰীক্ষা আছে আৰু খোৱা মানুহ নাই। তেনেকৈ চাওঁ কি কৰিব পাৰোঁ। আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো, কি কৰিব পাৰোঁ কি দেখাব পাৰোঁ আপোনালোকক নাজানো, চাই থাকক। ৰাতিৰ ভাত আঞ্জাখিনি বনালোঁ আৰু বনাই পেলাই এতিয়াই আচলতে ভাত খোৱা নাই আমি, আৰু এয়া মুড়ি লাড়ু বনাবলৈ লৈছোঁ। মুড়িত অলপমান তিল দিছোঁ, তেতিয়া লাড়ুকেইটা খাবলৈ সোৱাদ হয়, সেইটো কাৰণে দিলোঁ। আৰু এইখিনিয়ে বনাই লওঁ এতিয়া। এতিয়া বনাম মই টেকেলি পিঠা, যাক ফাপা পিঠা বুলি কয়। আচলতে পিঠাগুড়িখিনি মই অলপমান ভাজি লৈছোঁ, বহুতে পিঠাগুড়িখিনি ভাজি নলয়, তাৰ কাৰণে পিঠাখন অলপমান টান হয়, আৰু সেইটো কাৰণতে মই অলপমান ভাজি লৈছোঁ, বৰ বেছিকৈ ভাজিব নালাগে। আৰু পিঠা বনাবলৈ এয়া মই তিল মিঠৈ এনেকৈ ভাল কৰি গুড়ি কৰি লৈছোঁ মাজতীয়াৰ কাৰণে। আৰু এয়া মই লৈছোঁ গাখীৰ, আৰু তাৰ কাৰণে লৈছোঁ এখন কাপোৰ, পাতল কাপোৰ ভালদৰে ধুই লৈছোঁ। আৰু গাখীৰ দি ধুনীয়াকৈ মাৰি মাৰি মই এতিয়া চাকনিতে চেকি ল'ম, কিন্তু মোৰ ৰাতি আচলতে বহুত দেৰি হ'ল, সেইটো কাৰণতে মই চাকনিখন বাদ দি চালনী এখন লৈছোঁ আৰু ধুনীয়াকৈ এনেকৈ চালি লৈছোঁ। চালি ল'লে আচলতে পিঠাখিনি ধুনীয়া হয় খাবলৈ, আৰু সেইটো কাৰণতে চালি লৈছোঁ। আৰু তাৰপিছতে মই এতিয়া বনাম এটা এটাকৈ টেকেলিৰ মুখত দি, আৰু সেইটো কাৰণতে টেকেলি পিঠা বুলি কোৱা হয়। আৰু এনেকৈ মই পিঠাগুড়ি ধুনীয়াকৈ দি লৈছোঁ আৰু তাৰ মাজত দিছোঁ আৰু এয়া তিল মিঠৈ এনেকৈ দি লৈছোঁ, তাৰ ওপৰত দিছোঁ আকৌ পিঠাগুড়ি। আৰু এনেকৈ বনালে পিঠাখন খাবলৈ বৰ জুতি লগা হয়, আৰু তিলৰ সলনি আমি যদি নাৰিকল দিওঁ আৰু বেছিকৈ সোৱাদযুক্ত হয়। গতিকে এনেকৈ বনাই লৈছোঁ মই ৰাতিৰ ভিতৰতে। আচলতে ৰাতি বহুত হ'ল আৰু আজি শনিবাৰ হয়, সেইটো কাৰণতে আমাৰ খোৱা খাদ্যৰ বৰ বেছিকৈ মই বনোৱা নাই, নিৰামিষে খাইছোঁ আৰু বিশেষ একো বনোৱা নাই কাৰণে আপোনালোকক নিদিওঁ খোৱালোঁ। আৰু এয়া মই কেটলিটোৰ ভিতৰ ওপৰত দি দিছোঁ, আৰু এনেকৈ মই কেইটামান পিঠা বনাই ল'লোঁ। আচলতে এটা কাৰণতহে মই ৰাতিৰ ভিতৰতে গোটেইখিনি বনাবলৈ লৈছোঁ, আৰু কাৰণটো মই আজি নজনাওঁ, মই পিছত জনাম আপোনালোকক, গতিকে চাই থাককচোন। আৰু ইফালে ভাজি আছোঁ তিল, মানে অলপমান বনাম লাড়ু, কেইটামানহে বনাম। তিলখিনি প্ৰথমতে ভাজি ল'ম। সকলোৱে বনাব জানে কিন্তু মই মোৰ পদ্ধতিত বনাম, আৰু এয়া শাহুমাই এনেকৈ বনায়, এইটো কাৰণতে এনেকৈ বনাবলৈ লৈছোঁ।
আৰু ফাইনেলি ৰাতিপুৱা উঠিয়ে ধুনীয়াকৈ বস্তুখিনি যোগাৰ কৰি লৈছোঁ খাবৰ কাৰণে। কিন্তু তাৰ আগতে আপোনালোকক এটা কথা জনাই আছোঁ, মইনো ৰাতি কিহৰ কাৰণে ইমান খৰখেদাকৈ বনালোঁ বস্তুখিনি, গোটেইখিনি বস্তু। আচলতে এইবাৰ বিহুত আমাৰ মাজত মা নাই, আপোনালোক সকলোৱে গম পায়। আৰু মা আচলতে বিহু বুলিলে মানুহগৰাকী একেবাৰে তত নোহোৱা হৈ গৈছিল। বিহু বুলিলে একেবাৰে মনটোত অসীম আনন্দ, অপাৰ আনন্দ তেওঁ পাইছিলে আৰু গোটেইখিনি বস্তু নিজেই যোগাৰ কৰিবলৈ উঠি পৰি লাগিছিল, দিহা পৰামৰ্শ দিছিল মোক। আৰু সেইটো কাৰণতে এইবাৰ মই যিখিনি পাইছোঁ নিজৰ সাধ্যৰে সেইখিনি বনাই পেলাই মাৰ নামত প্ৰথমতে সমৰ্পিত কৰিছিলোঁ। আচলতে এয়া কোনো নিয়ম নহয়, মনৰ শান্তিৰ কাৰণেহে কৰিছোঁ। আৰু মই গা পা ধুই ধুনীয়াকৈ এযোৰ মেখেলা চাদৰ পিন্ধি লৈছোঁ বিহু বুলি। আৰু শেষত যাচিছোঁ আপোনালোক সকলোকে মোৰ ফালৰ পৰা এখন বিহুৱান। থেংক ইউ, থেংক ইউ ছ' মাছ।